Bos bos bos. Cuman nak bos. Dekis ya. Mau komuni hoi gulu. Pusul ya aku. Dekis ya. এইখন হৈছে ডিব্ৰুগড়ৰ তিনিচুকীয়া হিমা দলং চৰাইপুঙৰ অফিচটো সেইফালে আছে। এইখন ডিগবৈ নৈ, বিশেষকৈ জান বুলিহে জনা যায়, কিন্তু নৈ বুলি কওঁ উপনৈ হয়। আমি এইফালে আহিছোঁ আৰু সেইফালে আছে এজন, আপোনালোকক অকণমান দেখুৱাই দিওঁ বুলি ভিডিঅ'টো কৰিলোঁ। চাইছে ইয়াত আগতেও ভিডিঅ' কৰিছোঁ, কিন্তু এইটো চেনেলত দিয়া নাই কাৰণে এইটো চেনেলত দেখুৱাই দিছোঁ। এতিয়া বাৰিষা কাল নহয় কাৰণে পানী কম আছে। বগৰী গছ, এলিফেণ্ট আপেল, ঔটেঙা গছ, এইজোপা এজোপা ঔটেঙা গছ, এইজোপা বহুত ডাঙৰ গছ। এই গছজোপা দেখুৱাবলৈ আহিছোঁ, গছজোপা ভাল লাগে কাৰণে। দেখিছেনে দুজোপা গছ একেলগতে আছে। কি গছ হয় আপোনালোকে জনাব জনাসকলে। এয়া এই গছজোপা খুব ভাল লাগে। এইটো ঠাইত বাঘো আছে বুলি কয় আৰু হাতী আহে। তাৰ প্ৰমাণস্বৰূপে মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া দেখিছে হাতীৰ গোবৰ, এই আহ লগা হাতীৰ গোবৰ ইয়াত আছে। ইয়ালৈকে হাতী আহে। এই গছজোপা বহুত ডাঙৰ, এই সৰ্ববৃহৎ গছজোপা আপোনালোকক দেখাবলৈ আহিলোঁ। গছ দেখিলে ভাল লাগে মোৰ, গতিকে আপোনালোককো দেখুৱাইছোঁ। বিভিন্ন প্ৰকাৰৰ উদ্ভিদ আছে ইয়াতে। আৰু এইজোপা বেড গছ দেখিছে, গছজোপা চাওক ইমান ডাঙৰ গছ দেখিছে। মই অকণমানি হৈ গ'লোঁ পিছলৈ আকৌ, ইমান ডাঙৰ গছ। এই মাজত এটা মানে সুৰংগ আছে, মানে এখন গেট আছে, এখন আছে, গেটখনৰ পৰা ওলাই আহিব পাৰি। দেখিছে মাজত এই গছজোপা বিশেষকৈ আপোনালোকক দেখুৱাই দিছোঁ। এই জংঘলৰ মাজত খুব ধুনীয়া সুন্দৰ বানিয়ান কি নহয় জানো, ইয়াতে এইজোপা গছৰ কথাই কৈছিলে। আৰু সেইফালেও এজোপা আছে দেখিছে। আমাৰ অঞ্চলত ইমান ডাঙৰ ডাঙৰ গছবোৰ নাইকিয়া হৈ গৈছে। ঔটেঙা গছ বহুত আছে, এলিফেণ্ট আপেলৰ গছ এই দুজোপা মই দেখুৱাইছোঁ। পিছফালেও আছে এজোপা, এইজোপা পিছফালে থকা জোপা, সেইফালে এজোপা আছে, চবতে আছে অকল গছে গছ। সেইখিনি দেখা কাইলৈ সেইখিনি দেখালোঁ, সেইখিনি সেইখিনি ফালেও যাব পাৰি বহুত ভিতৰলৈ। গৈছোঁ আগতে, কিন্তু ভিডিঅ' তেনেকৈ কৰা হোৱা নাই। আপোনালোক ভৱিষ্যতে আহিলে দেখুৱাম, এইখিনি বাদ দিলোঁ। এই নদীখন এইফালে আছে, কিনাৰে কিনাৰে নদীত বিভিন্ন ধৰণৰ কাঠ পৰি আছে, সেইখিনি দেখুৱাম ভৱিষ্যতে। আৰু ভাল লাগে এইফালে আহি দেখালোঁ ইমানখিনিলৈকে।